নমস্কাৰ বাতৰিলৈ স্বাগতম জনাইছো আপুনি চাই আছে লাইভ আৰ ষ্টুডিঅ'ত মই গীতাশ্ৰী ইজৰাইলেমেনত সংঘটিত কৰিছে ভয়ংকৰ আক্ৰমণ ইজৰাইলৰ ৰাজধানী তেল অভিব হুথি বিদ্ৰোহীয়ে য়েমেনৰ হুথি বিদ্ৰোহীয়ে ড্ৰোনেৰে আক্ৰমণ কৰাৰ পিছতে এতিয়া সমগ্ৰ যেন মধ্যপ্ৰাচ্য জ্বলি উঠিছে হুথি বিদ্ৰোহীৰ সেই ড্ৰোন আক্ৰমণৰ পিছতে পুতক তুলিলে ইজৰাইলে ইজৰাইলৰ এই আক্ৰমণ ইজৰাইলে য়েমেনত সংঘটিত কৰিছে ভয়ংকৰ আক্ৰমণ যি য়েমেনৰ অধিকাংশ অঞ্চলে পুথি বিদ্ৰোহীৰ দখলত য়েমেনৰ এই এটা বন্দৰত আক্ৰমণ কৰিছে প্ৰত্যাক্ৰমণ ইজৰাইলৰ পুতক তুলিবলৈ আক্ৰমণ ইজৰাইলৰ পুথি বিদ্ৰোহীৰ নিয়ন্ত্ৰিত য়েমেনৰ লোহিত সাগৰৰ পাৰত থকা হুদেইদা বন্দৰত ইজৰাইলে বিমানেৰে আক্ৰমণ কৰে এয়াৰ ষ্ট্ৰাইক কৰে ইজৰাইলৰ এই আক্ৰমণত নিহত তিনিজনকৈ লোক ইয়াৰ বিপৰীতে আশীগৰাকীৰো অধিক লোক আঘাতপ্ৰাপ্ত হৈছে ইজৰাইল আৰু পেলেষ্টাইন যুদ্ধৰ মাজত অনুপ্ৰৱেশ কৰি সুথি বিদ্ৰোহীয়ে সমাজক সমৰ্থন কৰি আহিছিল আনকি সুথী বিদ্ৰোহীয়ে লোহিত সাগৰেদি পাৰ হৈ যোৱা কেইবাখনো ইজৰাইলৰ জাহাজতো আক্ৰমণ কৰিছিল শুকুৰবাৰে সুথী বিদ্ৰোহীয়ে ইজৰাইলৰ ৰাজধানী তেলভিবত যেতিয়া সসদ্ৰোনেৰে আক্ৰমণ কৰিলে তাৰ এটা দিনৰ পিছতেই অৰ্থাৎ শনিবাৰৰ দিনটোত ইজৰাইলৰ প্ৰতিশোধ য়েমেনত থকা হুথি বিদ্ৰোহীৰ ঘাটিত টাৰ্গেট কৰিলে ইজৰাইলে য়েমেনৰ লোহিত সাগৰৰ পাৰত থকা অন্যতম কেন্দ্ৰ হোদেইদা বন্দৰত বিমানেৰে আক্ৰমণ কৰিলে ইজৰাইলে বন্দৰৰ লগতে য়েমেনৰ ছানাত সুথি বিদ্ৰোহী পৰিচালিত এটা বিদ্যুৎ কেন্দ্ৰ আৰু তেল ভাণ্ডাৰত আক্ৰমণ কৰিলে ইজৰাইলে উল্লেখযোগ্য যে সমগ্ৰ অঞ্চলটো সুথি বিদ্ৰোহীৰ নিয়ন্ত্ৰণত আৰু পৰিচালিত ইফালে ইজৰাইলে প্ৰকাশ কৰিছে যে হুথী বিদ্ৰোহীয়ে নটা মাহ ধৰি ইজৰাইলৰ বিৰুদ্ধে হিংসাত্মক কাৰ্যকলাপবোৰ সংঘটিত কৰি আহিছে ইয়াৰ পিছতে প্ৰায় এহেজাৰ আঠশ কিলোমিটাৰ দূৰত্ব অতিক্ৰম কৰি শনিবাৰে ইজৰাইলৰ বায়ু সেনা বাহিনীৰ বিমানে ব্যাপক আক্ৰমণ কৰিলে আৰু শনিবাৰে ইজৰাইলে য়েমেনত চলোৱা অভিযানৰ বাবে ব্যৱহাৰ কৰিছিল আউট ষ্ট্ৰেছ আৰ্ম নামৰ বিশেষ ক'ড এটা ইজৰাইল ডিফেন্স ফৰ্ছে আই ডি এফে প্ৰকাশ কৰিছে যে প্ৰয়োজন হ'লে ইজৰাইলে যিকোনো বিশ্বৰ যিকোনো স্থানতে আক্ৰমণ কৰিবলৈ সক্ষম আৰু সষ্টম ইজৰাইলক আঘাত সানিবলৈ চেষ্টা কৰা শত্ৰুক শিক্ষা দিবলৈ ইজৰাইলে সদায় সষ্টম হৈ থাকে বুলি মন্তব্য কৰিছে উল্লেখযোগ্য যে সুথি বিদ্ৰোহীয়ে ইজৰাইলক দুশ বাৰতকৈও অধিক আক্ৰমণ চলাইছে এতিয়ালৈকে ইজৰাইলী নাগৰিকক আক্ৰমণ কৰিবলৈ চেষ্টা কৰিলে যিকোনো মূল্যৰ বিনিময়ত শাস্তি ভোগ কৰিবলৈ সাজু থকাৰো হুংকাৰ দিয়া ইজৰাইল ডিফেন্স ফৰ্ছে সতৰ্ক কৰি দিছে সকলোকে ইছৰ এয়া ইজৰাইলৰ দেশক ৰক্ষা কৰিবলৈ আই ডি এ সদায় বদ্ধপৰিকৰ বুলি মন্তব্য কৰিছে ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানেহুৱে দেশখন সদায় বদ্ধপৰিকৰ বুলি মন্তব্য কৰিছে প্ৰধানমন্ত্ৰীগৰাকীয়ে উল্লেখযোগ্য যে শুকুৰবাৰে ইজৰাইলৰ ৰাজধানী তেলভিবত ইৰাণত নিৰ্মিত মানৱবিহীন ড্ৰোনেৰে আক্ৰমণ চলাইছিল পুথি বিদ্ৰোহীয়ে যি ড্ৰোনেৰে দীৰ্ঘ দূৰত্বৰ পৰা আক্ৰমণ চলাব পাৰি সুথি বিদ্ৰোহীৰ ড্ৰোন আক্ৰমণত এজন যুৱকৰ মৃত্যু ঘটিছিল আৰু পঞ্চাশগৰাকীৰো অধিক লোক আঘাতপ্ৰাপ্ত হৈছিল ইজৰাইলত ইয়াৰ পূৰ্বেও সুথি বিদ্ৰোহীয়ে একাধিক ড্ৰোন আক্ৰমণ কৰিছে ইজৰাইলত ইজৰাইল আৰু হামাছৰ যুদ্ধখনৰ মাজতে গাজাত লোহিত সাগৰত ইজৰাইল ব্ৰিটেইন আৰু আমেৰিকাৰ একাধিক বাণিজ্যিক জাহাজক আক্ৰমণৰ টাৰ্গেট কৰি লৈছিল সুথি বিদ্ৰোহীয়ে

শিকিয়াজুলিৰ কৰ অধীক্ষকৰ কাৰ্যালয়ত বিধ্বংসী অগ্নিকাণ্ড অগ্নিকাণ্ডটোত যাহ গৈছে কাৰ্যালয়টোৰ বহু গুৰুত্বপূৰ্ণ নথি পত্ৰ কম্পিউটাৰ জুইত যাহ গৈছে অন্যান্য বহু সামগ্ৰী জুইত শেষ হৈ গৈছে চাৰিমহলীয়া আপাৰ্টমেণ্টৰ দ্বিতীয় মহলাত থকা এই কাৰ্যালয়টোৰ ঐতিহি নিশা সংঘটিত হয় ভয়ংকৰ অগ্নিকাণ্ড অগ্নিকাণ্ডৰ সঠিক কাৰণ কিন্তু এতিয়ালৈকে পোহৰলৈ অহা নাই যদিও দুষ্ট চক্ৰই কাৰ্যালয়টোত জুই লগাই দিয়াৰো সন্দেহ একাংশ স্থানীয় লোকে কৰিছে অগ্নি নিৰ্বাপক বাহিনীৰ তৎপৰতা জুই নিৰ্বাপন কৰা হয় কিন্তু তাত বহু কাগজ পত্ৰ নথি পত্ৰ গুৰুত্বপূৰ্ণ নথি পত্ৰ পত্ৰ জ্বলিছে শাক পাচলিৰ দপদপনি বজাৰত যেন এক প্ৰকাৰ দালাল ৰাজেই চলিছে কিন্তু চকু দিছেনে চৰকাৰ প্ৰশাসনে সেয়াহে ডাঙৰ প্ৰশ্ন বজাৰত মধ্যভোগীৰ বাবে আকাশলংঘী হৈ পৰিছে পাচলিৰ দাম মধ্যভোগীয়ে শুহি শুহি খাইছে এক প্ৰকাৰ কৃষকৰ তেজ আৰু আনহাতে মধ্যভোগীৰে সাঁতোৰাৰ ফলতেই সৰ্বসাধাৰণ ৰাইজে বহু দাম দি পাচলি ক্ৰয় কৰিবলগীয়া হৈছে মধ্যভোগীৰ বাবে বজাৰত শাক পাচলিৰ জুই চাইদা মধ্যভোগীক লাভৰ সুবিধা দি শুই আছে নেকি চৰকাৰ প্ৰশাসন এয়া সৰ্বসাধাৰণৰ প্ৰশ্ন দশকৰ পিছত দশক ধৰি কৃষকক খুহি খাইছে মধ্যভোগী চক্ৰই যাৰ ফলত দালালৰ কেঁকোৰা চেপাৰ বাবে খেতি বাতি এৰিছেই বহু খেতিয়কে শাক পাচলি দুশ শতাংশ পৰ্যন্ত মুনাফা অৰ্জন কৰে মধ্যভোগীয়ে যাৰ ফলত এতিয়া বজাৰলৈ গৈ মূৰে কপালে হাত দিছে হাঁহুমুনীয়া কাঢ়িছে সৰ্বসাধাৰণ ৰাইজে বজাৰত এতিয়া দেখিবলৈ নাই আশী টকাৰ তলত কোনো এবিধ পাচলি তিনিটা পৰ্যায়ত তিনিটা তৰপত এক প্ৰকাৰ লুটপাত চলায় এই মধ্যভোগীয়ে প্ৰথম পৰ্যায়ত কৃষকৰ পৰা সামগ্ৰী ক্ৰয় কৰোঁতে কৃষকক ঠগে দ্বিতীয় পৰ্যায়ত স্থানীয় বজাৰলৈ যেতিয়া আনে চৰা দামত বিক্ৰী কৰি দিয়ে মধ্যভোগীয়ে পাচলি তাৰপিছত তৃতীয় পৰ্যায় আহিব গুৱাহাটী বা নিকটৱৰ্তী চহৰৰ পাইকাৰী বজাৰত বিক্ৰী পাইকাৰী বজাৰৰ পৰা কিনি আনি খুচুৰা বজাৰত বিক্ৰী এই তিনিটা পদ্ধতিত বা এই তিনিটা পৰ্যায়ত প্ৰতিটো পৰ্যায়তে প্ৰতিটো খাপতে মধ্যভোগীয়ে লুটপাত চলায় গুৱাহাটী বা নগৰৰ গ্ৰাহকে দিয়া দাম নাপায়েই খেতিয়কে তাৰ বিপৰীতে সিংহভাগ মধ্যভোগীৰ জেপত সোমায় এই ক্ষেত্ৰত পৰজীৱীৰ দৰে মুখ মেলি ৰয় আৰক্ষী প্ৰশাসন জি এম চিৰ একাংশ বিষয়াৰ বিৰুদ্ধেও পৰজীৱীৰে দৰে আচৰণ কৰাৰ গুৰুতৰ অভিযোগো আছে এতিয়া প্ৰশ্ন হৈছে যে মধ্যভোগীৰ বিৰুদ্ধে কেতিয়া অভিযান চলিব চৰকাৰৰ কেতিয়া বিলুপ্তিৰ নিৰ্দেশ দিব পাইকাৰী বজাৰ গাদী আৰু কাটা বজাৰৰ পাচলি কেতিয়া বিক্ৰী হ'ব নিয়ন্ত্ৰিত বজাৰ সমিতিৰ জৰিয়তে বজাৰত দেখি দেখা দেখিকৈ এনেকৈ চৰকাৰী টাস্ক ফ'ৰ্চ গঠন কৰা হ'ল কিন্তু দেখা দেখি নাই ব্যায়াগোম কৃষি বিভাগে গমেই নাপায় ক'ত কি চলি আছে বজাৰলৈ আনোতে পথত চেকিঙৰ নামত হাৰাশাস্তিও হয় ট'ল গেট গাড়ী ভাড়া বৃদ্ধিও পাচলিৰ দাম বৃদ্ধিৰ কাৰণ কৰবাত নেকি এইবোৰ প্ৰশ্ন আছে তাৰ মাজতে আটাইতকৈ ডাঙৰ প্ৰশ্নটো হৈছে যে মধ্যভোগীৰ বিৰুদ্ধে কেতিয়া অভিযান চলিব ৰাজ্য চৰকাৰৰ কেতিয়া বিলুপ্তিৰ নিৰ্দেশ দিব পাইকাৰী বজাৰ গাদী আৰু কাটা বজাৰৰ মঙলদৈ আমি এই মুহূৰ্তত বজাৰৰ পৰিৱেশ আপোনালোকক দেখুৱাম এক বিশেষ ৰিপৰ্ট আগবঢ়াইছোঁ আমাৰ সাংবাদিক নৱজ্যোতি মহন্তৰ নিশ্চয়কৈ মই উপস্থিত আছোঁ দৰঙৰ খাৰুপেটীয়াৰ বালুগাঁও বজাৰত আৰু অসমৰ ভিতৰতেই বৃহৎ পাইকাৰী বজাৰত বৰ্তমান কি দৰত বিক্ৰী হৈ আছে পাচলিসমূহ সেই বিষয়ে আমি তেনেদৰে চেষ্টা কৰিম কৃষকসকলে উৎপাদিত পাচলিসমূহ এইখন বজাৰলৈকে লৈ আহে কাৰণ দেখু পোৱা সামগ্ৰিক পৰিৱেশ আৰু এইখন পাইকাৰী বজাৰলৈকে দৰঙৰ কৃষকসকলে উৎপাদন কৰা পাচলিসমূহ বিক্ৰী কৰিবৰ কাৰণে লৈ আহে কিন্তু বৰ্তমান আজিৰ দিনটোতে কি দৰত বিক্ৰী হৈছে পাচলি সেই বিষয়ে জানিবলৈ আমি চেষ্টা কৰিম ভেন্দি কি দৰমত বিক্ৰী হৈছে ভেন্দি আজি সোতৰ টকা ওঠৰ টকা বিক্ৰী হৈ আছে কি আপোনালোকে নিজে খেতি কৰে অঁ আমি নিজে খেতি কৰোঁ খেতি কৰে যে খেতি কৰাৰ ক্ষেত্ৰত চৰকাৰীভাৱে সুবিধা লাভ কৰিছে নাই আমি এতিয়ালৈকে আজিলৈকে এতিয়ালৈকে পোৱা নাই এক টকাও পোৱা নাই এক টকাও পোৱা নাই আজি সাত বছৰ ধৰি চব্জি খেতি কৰি আছে এক টকা পাৰত চৰকাৰৰ পৰা সাহায্য পোৱা নাই এতিয়া যি যি দৰত বিক্ৰী হৈ আছে পাচলি আপোনালোকে সেই দাম আপোনালোকে খৰচটো ওলাই নেকি নাই ক'ত ওলাব এতিয়া ওঠৰ টকা ঊনৈছ টকা কেজি ভেন্দি বিক্ৰে ক'ত ওলাব এক কেজি গুটিৰ দাম সাত হাজাৰ টকা কেনেকৈ ওলাব এই এক পালে স্পেয়াৰ কৰিবলৈ গ'লে দুইশ টকা খৰচ কেনেকৈ ওলাব আপুনি কি আৰু আৰু কি খেতি কৰে মই ভিণ্ডি বেঙেনা আৰু তিয়হ বেঙেনা কি বেঙেনা আজি বিছ টকা বাইছ টকা পোন্ধৰ টকা বেগানে চাইজ দি কথা বিশ টকা বাইছ টকা পোন্ধৰ টকা পোন্ধৰ টকাৰ পৰা বাইশ টকা বিক্ৰী হৈছোঁ খেতি কৰোতে যি ধৰণৰ খৰচ হয় না নাপাওঁতে পোন্ধৰ দিন আগত পতা হৈছিল আমি এতিয়া অলপ পৰ্ত হৈছিল এতিয়া পৰ্তা নহয় এতিয়া বৰ্তমান এতিয়া ওঠৰ টকা কেজি বিনী বিক্ৰী কি পৰ্ত হ'ব আপোনাৰ এক কেজি উঠাতে চাৰি টকা হাজিৰা দিব লাগে এক কেজিতে চাৰি টকা হাজিৰা দিব লাগে তাৰপৰা এক টকা ভাড়া দিব লাগে মাৰ্কেটত খৰচ আছে এক টকা এঘাৰ টকা এঘাৰ টকা লৈ পঠাব লৈ অনা বজাৰলৈকে লৈ অহা খৰচ মাচুল এইবিলাক খৰচ ফুৰি আপোনালোকৰ মই বেঙেনা আনিছো বেঙেনা পোন্ধৰ টকা বিশ টকা কৈ আছে এইবিলাক ঘৰৰ পৰা যে লৈ আহে কিমান খৰচ হয় গাড়ীত লৈ আহিব লগা হয় গাড়ীতে আপোনাৰ দুই টকা গাড়ী ভাড়া আছে তুলনাত দুই টকা আছে পাৰ কিলো তুলনাত দুই টকা আছে খাজনা আছে ছয় টকামান খৰচ হয় আৰু কিমান দাম কৈ আছে এতিয়া নিশ্চয়কৈ আমি দেখুৱাম আৰু আগুৱাই যাবলৈ চেষ্টা কৰিম যিহেতু এইখন পাইকাৰী বজাৰৰ পৰাই আচলতে অসমৰ বিভিন্ন প্ৰান্তলৈকে পাচলিসমূহ ৰপ্তানি কৰা হয় কিন্তু এইসকলে উৎপাদিত কৰা যিসমূহ আচলতে কৃষক সেইসকলে কিন্তু উচিত তেওঁলোকে মূল্য পাবলৈ সক্ষম হোৱা নাই বেঙেনা আনিছে হয় আনিছোঁ কি দাম কৈ আছে পঁচিছ টকা কৈ আছে হয় এই আপোনালোকে যি খৰচ হয় খেতি নিজে কৰে নিজে কৰোঁ আৰু কি খেতি কৰে আমাৰ এতিয়া বৰ্তমানত ভেন্দি আছে বেঙেনা আছে এইখিনি আছে দুটাই আছে মোৰ বেঙেনা খেতি আছে দুই বিঘা আৰু ভেন্দি আছে এক বিঘা এই যি ধৰণৰ খৰচ হয় খৰচটো উঠেৰে বৰ্তমানত ধৰক বজাৰত যিটো মূল্য সেইটো এনেকৈ থাকিলে উঠি যাব আৰু ইয়াতকৈ কমি যায় তেনেহ'লে লোকচান হ'ব পঁচিছ টকা ত্ৰিছ টকা থাকিলে ঠিকে আছে আপোনালোকৰ যদি এই এই বজাৰলৈকে লৈ অহা যিটো খৰচ মাচুল দিব লাগে এইবিলাক কাটা কাটা যায় কিমান টকা থাকে গৈ ধৰি লওক আমাৰ আনোতে এক টকা খৰচ হয় আৰু মানুহ লগাই কিনে উঠাওঁ সিহঁতে এক টকা লয় মাৰ্কেট খৰচ এক টকা মোটামুটি পাঁচ টকা খৰচ হৈ যায় ঘৰৰ পৰা আনোতে বজাৰলৈকে পাঁচ টকা খৰচ হয় পঁচিছ টকা কৈ আছে বিছো কৈ আছে হয় পোন্ধৰ টকামান থাকে হয় এনেকৈ থাকে নিশ্চয়কৈ এইসকল কৃষক তেওঁলোকে অতি কষ্টৰে এইসমূহ পাচলি উৎপাদন কৰে আৰু এইখন বজাৰলৈকে লৈ আহে বৰ্তমান কি দৰত বিক্ৰী হৈছে সেই বিষয়ে আমি দেখুৱাই আছোঁ পাচলিৰ মূল্য আৰু যি হাৰত খেতিয়কে বা যিমান দামত বিক্ৰী কৰে সেয়া কিন্তু গ্ৰাহকে বহু বেছি দামত কিনিবলগীয়া হয় মুহূৰ্তত উৎপল আছে আমাৰ সৈতে উৎপল হাৰলৈ সংযুক্ত হৈ আছে মৰিগাঁৱৰ পৰা পৱনজ্যোতি ডেকা আমাৰ সাংবাদিক সংযুক্ত হৈ আছে আৰু লগতে প্ৰিয়ব্ৰত গগৈ বেলতলা বজাৰৰ পৰা সংযুক্ত হৈ আছে যিহেতু পামহিত উৎপল আপুনি আছে পামহিত কিমান দাম শাক পাচলিৰ মধ্যভোগীৰ দবিৰ গুৰুতৰ অভিযোগ হয় চাওক গীতাশ্ৰী প্ৰথমতে উল্লেখ কৰিম যে বানপানীৰ সময়ত যেতিয়া মূল্য বৃদ্ধি হৈছিলে তেতিয়া মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই জঁপিয়াই পৰিছিলে আৰু স্পেচিয়েল টাস্ক ফ'ৰ্চ গঠন কৰি দিছিলে সেই টাস্কফৰ্চ কিন্তু টাস্কফ'ৰ্চ হৈয়ে থাকিল আজিলৈকে কোনো এখন বজাৰলৈকে যোৱা আমি দেখিবলৈ নগ'লো আৰু বিগত সময়ছোৱাত যদি চোৱা যে আমি প্ৰতিখন বজাৰতে ঘূৰিছিলোঁ বাতৰি সংগ্ৰহ কৰিছিলোঁ কিন্তু কোনো এখন বজাৰতে কোনোদিন বিভাগীয় কৰ্তৃপক্ষই যোৱা নাই কেৱল যোগান মন্ত্ৰীগৰাকীয়ে ৰাতিপুৱা শুই উঠি চেল্ফি দিয়ে ফেচবুকত বা তেখেতে ব্যায়াম কৰা সেই ফটোসমূহে আপলোড কৰা দেখিবলৈ পোৱা গৈছে মই যিহেতু পামহি বজাৰত আছোঁ ইয়াৰে দহজনক আৰু শ্বিলঙৰ পৰা আহে চিকাৰ দামটো আজি আহিছে চল্লিশ টকা পঞ্চল্লিছ টকা এনেকুৱা ভেন্দি ত্ৰিছ টকা পঁয়ত্ৰিছ টকা আৰু এতিয়াতো আমাৰ সাংবাদিকে কোৱা মতে তাত সত্তৰ টকাত বিক্ৰী হৈছে ইয়াতে ত্ৰিছ টকা কি হয় কাক কাক পইচা দিব লাগে ৰাস্তা ৰাস্তাত তাৰমানে ভাড়াটো বেছি পৰি যায় এতিয়া আজি দিয়া আগতে ডি আই গাড়ীত আহিছে আমাৰ চাৰি হাজাৰ ভাড়া লৈছে এতিয়া মাল আহে তেতিয়া মাল আহিছিল আপোনাৰ তিনি টন কৰি এতিয়া মাল আহে ডেৰ টন ভাড়া লয় আঠ হাজাৰ টকা আৰু কি কি কাৰণ আছে দাম বৃদ্ধি হোৱাৰ

আৰু কিছু লোক আছে জানিবলৈ চেষ্টা কৰিম এগৰাকী ব্যৱসায়ী আছে যিয়ে প্ৰত্যেক দিনে বজাৰখনত বহি আহিছে আৰু দাদা ক'ৰ ক'ৰ পৰা সামগ্ৰী আহিছে এইখন বজাৰত বিভিন্ন জেগাৰ পৰা আহে যেনে ইউ পি বিহাৰ আপোনাৰ শ্বিলং বেংগল আছাম লয়াৰ আছাম আপাৰ আছাম কাৰ্বি আংলং বিভিন্ন ঠাইৰ পৰা আহে কি কি অসুবিধা হয় যেতিয়া আপোনালোকৰ সামগ্ৰী অসুবিধা তেনে একো নহয় এনে ল'ডিং আনি লোডিঙত অলপ কিবা হয় আৰু এতিয়া কে বাড়ি থাকে মাঝে মাঝে দাম দামবা? কি কি দাম বা কি আইটেম দাম বাড়িছে ধরক এতিয়া আলটিমেটলি আমার বজাৰত মাল হৈ হয়ে তেতিয়া অটোমেটিকলি ডাউন হৈ যায় বিক্ৰী ডাউন হয়ে যায় দাম বেশি থাকি থাকিলেও আমি কম কম দাম লাগে হয় হোলসেল আমি মাল নোৱাৰো নহয় নাই দাদা বান্ধাকবি কি দাম আছিল পৰিৱেশ আপুনি দেখুৱাই থাকক আমাক আমি এই মুহূৰ্তত পৱন যদি সৈতে সংযুক্ত হম পৱন দালাল ৰাসৰ মূল অভিযোগ নিশ্চয়কৈ গীতাশ্ৰী এটা কথা ক'ব লাগিব আচলতে মধ্যভোগীৰ বাবেই এই যে শাক পাচলিৰ মূল্য বৃদ্ধি হৈছে এই একদম সঁচা কথা আৰু এইখিনি সময়ত আচলতে মুখ্যমন্ত্ৰীয়ে যি টাস্ক ফ'ৰ্চ গঠন কৰি দিছিল এই টাস্ক ফ'ৰ্চৰ কোনো আমি এখন বজাৰটো আমি আজিৰ তাৰিখলৈকে দেখা নাপালোঁ কিয়নো আমি প্ৰায়সমূহ বজাৰ আচলতে আমি পৰিভ্ৰমণ কৰিছোঁ বা বাতৰি সম্প্ৰচাৰ কৰিছোঁ আৰু এই যি মই এতিয়া উপচাৰোঁ চৰাইবাহী বজাৰত আৰু এই বজাৰতো আচলতে যিসমূহ শা শাক শাক চবজি এই শাক চবজি আকাশলংগীৰ দাম কিয়নো এই যি মধ্যভোগী বা যি দালালাল ৰাজ এই দালাল ৰাজৰ বাবে এক কথাত ক'বলৈ গ'লে এই বস্তুৰ দাম বাঢ়িছে আৰু এনেদৰেই যদি দালাল ৰাজ বন্ধ কৰিব নোৱাৰি বা চৰকাৰে যদি এটা ভাল পদক্ষেপ ল'ব গ্ৰহণ নকৰে তেতিয়া নিশ্চয়কৈ আচলতে ক্ৰমান্বয়ে ইয়াৰ পাচলিৰ দাম বাঢ়ি বাঢ়ি গৈ থাকিব আৰু এটা কথা আচলতে যিসকল লোক তেখেতসকলে আমাক জনায় যে যি বানপানী এই বানপানীৰ বাবেও আচলতে এই মূল্য বৃদ্ধি হৈছে আৰু এনেদৰে এই যি শাক চব্জি আলু পিঁয়াজ এইবোৰৰ দাম আচলতে হুৰা হুৰাই বৃদ্ধি হোৱাৰ ফলত যি সাধাৰণ নাগ জনতা এই জনতাই আচলতে জ্বলা কলা খাবলগীয়া হৈছে আৰু মই কথা পাতিবলৈ চেষ্টা কৰিম কি ক'ব বস্তুৰ দাম ইমান চৰা কি ক'ব বস্তুৰ দাম বহুত দিনে দিনে বহুত বেছি হৈ গৈছে এই আলু এতিয়া এইখিনিতো চল্লিছ টকা পালে ইয়াতে পঁয়ত্ৰিছ টকাকৈ আমি লৈছোঁ পিয়াজৰ পঞ্চাছ টকা কেজি ষাঠি টকাও কয় পঞ্চাশ টকা কেজি এতিয়া বৰ্তমান ইয়াত কৈ আছে চৰকাৰে ষাঠি টকা কয় পিয়াজৰ দাম বস্তুৰ মূল্যটো বহুত বৃদ্ধি হৈ গৈ আছে কি ক'ব চৰকাৰে কিবা ক'ব নেকি পদক্ষেপ ল'ব লাগে চৰকাৰে চৰকাৰে কমাই দিলে ভাল আৰু আলুৰ দামটো আপুনি দেখুৱাই যাওক আমাক আমি প্ৰিয়ৰ সৈতে প্ৰিয়ব্ৰত আপুনি যিহেতু বেলতলা বজাৰত আছে কিমান দামত পাচলি ক্ৰয় কৰিবলগীয়া হৈছে বিশেষকৈ মূল অভিযোগটোৱে হৈছে যে দালাল ৰাজৰ কবলত পৰি পাচলিৰ দাম ইমান বাঢ়িছে মধ্যভোগীয়ে মুনাফা অধিকাংশখিনি লুটিছে হয় কেতিয়া চি বৰ্তমান সময়ত আচলতে ক'ত দালাল লাজটো চলি আছে বা ক'ত মধ্যভোগীয়ে শোষণ কৰি আছে জনতাক জনসাধাৰণক ৰুটি ৰুটি খাইছে বা সেই কৃষকসকলক আচলতে মাধ মাৰ সোধাইছে বৰ্তমান সময়ত ডাঙৰ প্ৰশ্ন আৰু মই প্ৰথমতে ভাষ্য গ্ৰহণ কৰিবলৈ চেষ্টা কৰিম দাদা অকণমান যদি উঠি আহে আমাৰো সুবিধা হ'ব পাচলি কেনেকুৱা দাম বিশেষকৈ ভেন্দি বিলাহী বা তিয়ঁহৰ কিমান দাম তিঁয়হ কিমান তিয়ঁহ চাৰি টকা ভেন্দি আশী টকা পিছোঁ বিশ টকা পোৱা এক কিল সত্তৰ ষাঠিও পিছোঁ বিলাহী আশী টকা তিঁয়হ ষাঠি হয় এতিয়া এটা কথা ক'ব খুজিছো যে ভেন্দি অন্য পাচলিৰ কথা নকওঁ ভেন্দিৰ কথা কৈছো যে কিছু সময় পূৰ্বে যেতিয়া মঙ্গলদৈৰ পৰা লাইভত কৈ আছিল যে ভেন্দি কিমান টকাত কৃষকে বিক্ৰী কৰিছে তেওঁলোকে উল্লেখ কৰিছিল যে সোতৰ টকাৰ দৰত তেওঁলোকে বিকি বিক্ৰী কৰিছে এজন কৃষকে সেই ভাষ্য প্ৰদান কৰিছিল আৰু কিছু সময় পূৰ্বে যেতিয়া উৎপল হালুৱে পামুহি বজাৰৰ পৰা সেই একে ভেন্দি দামে সুধিছিল তেতিয়া তেওঁলোকে কৈছিল যে ত্ৰিছ টকাৰ পৰা পঁচিছ টকাৰ পৰা ত্ৰিছ টকাৰ দৰত তেওঁলোকে বিক্ৰী কৰিছে কিন্তু তাৰ পাছতে বেলতলা বজাৰত আহি আচলতে কেনেধৰণে তাৰ দুগুণতকৈ অধিক হৈ সত্তৰ টকা আশী টকা পৰ্যন্ত দাম হৈছে বৰ্তমান সময়ত গুৰুত্বপূৰ্ণ কথা চাবলৈ গ'লে মাত্ৰ দুই তিনিটা খৰচৰ বাহিৰে অন্যান্য কোনো ধৰণৰ খৰচ এই পামুহী বজাৰৰ পৰা গুৱাহাটী মহানগৰীৰ মাজমজিয়াত থকা বেলতলা বজাৰলৈ অন্য ধৰণৰ খৰচ নাই তাৰ ভিতৰত পৰিবহণ ব্যৱস্থাৰ খৰচ থাকিব কেইজনমান লেবাৰৰ খৰচ থাকিব বা যি আচলতে বজাৰৰ খৰচ দিব লাগে সেই খৰচ থাকিব কিন্তু কেনেকৈ আহি আচলতে এক কেজি ভেন্দি তাৰ পৰা চল্লিছ পঞ্চাছ টকা বৃদ্ধি হৈ

প্ৰতিদিনে এতিয়া মূল্য বৃদ্ধিয়ে কুঙাগুৰি পেলাইছে সাধাৰণ জনতাক আৰু গহপুৰৰ বিশেষকৈ গ্ৰামাঞ্চলৰ লোকসকল মূল্য বৃদ্ধিৰ ফলত বহুখিনি প্ৰভাৱিত হৈছে আৰু শেহতীয়াকৈ বিভিন্ন অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্য বৃদ্ধি হৈছে মচুৰ দালি মগৈ দাইল আটাৰ সমান্তৰালকৈ বুট মাহ আৰু মছলা এইবিলাক সামগ্ৰীৰ দাম বৃদ্ধি পাইছে কণীৰ মূল্য বৃদ্ধি পাইছে আলুৰ মূল্য বৃদ্ধি পাইছে এতিয়া সাধাৰণ ৰাইজ চলিবলৈ বহুখিনি তেওঁলোকৰ সমস্যা হৈছে মই উপস্থিত আছোঁ বাকৰি দলিত গ্ৰাহক আছে আপোনাৰ পৰা জানিম এতিয়া শেহতীয়াকৈ কণীৰ মূল্য বৃদ্ধি পালে আলুৰ বৃদ্ধি পাইছে বুটমাহ মগু দালি মচুৰ দাইল প্ৰতিবিধ সামগ্ৰীয়ে মছলা বৃদ্ধি পাইছে গতিকে কেনেকুৱা এক সমস্যা কণীৰ বুলি নহয় এতিয়া আমাৰ নিত্য প্ৰয়োজনীয় সামগ্ৰী যিবোৰ প্ৰত্যেক বস্তুৰে মূল্য বৃদ্ধি হৈছে এনেকৈ হৈছে যিটো ভাবিব নোৱাৰা সাধাৰণ মানুহ চলিবৰ কাৰণে চিন্তা কৰিবলগা হৈছে টকা পাঁচশ লৈ আহিলে মোনাটো ভৰি নাযায় গতিকে চৰকাৰে কোনো নিয়ন্ত্ৰণ নাই মূল্যৰ ক্ষেত্ৰত বিশেষকৈ এতিয়া আলুৰ যিটো দাম চল্লিছ টকা পঞ্চল্লিছ পঞ্চল্লিছ টকালৈকে হৈছে য'ত আমি বিছ টকা খাইছিলোঁ আলু পিঁয়াজৰ দাম তেনেকৈ বাঢ়িছে মিঠাতেলৰ বাঢ়িছে পনীৰৰ বাঢ়িছে প্ৰত্যেক বস্তুৰে দাম বাঢ়ি আছে মছলাজাতীয় বস্তু প্ৰায় বাঢ়ি আছে প্ৰতিদিনে নতুন নতুন প্ৰতিদিনেই বৃদ্ধি হৈ আছে আজি যদি আপুনি কিবা এটা বস্তু দহ টকা লৈছে কাইলৈ আহিলেগীয়া বা বাৰ টকা দিব লগা হৈছে গতিকে এই অৱস্থাত মানুহ জীয়াই থকাটো অতি কঠিন হৈ পৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে পূৰ্বতে ঘোষণা কৰিছিল যে এটা টাস্ক ফ'ৰ্চ গঠন কৰা হ'ব তেওঁলোক দোকানে বজাৰে যাব কোনো ব্যৱসায়ে বেছি দাম লৈছে নেকি সেই তাৰ ওপৰত দৃষ্টি ৰখা হ'ব কিন্তু তেনেকুৱা কোনো ধৰণৰ টাস্ক ফ'ৰ্চো দেখা নগ'ল কিন্তু সেইবোৰ কথা আৰু মুখ্যমন্ত্ৰীৰ কথাটো আজি এটা কয় কাইলৈ আকৌ সেই কথাটো তেখেতে সলাই দিয়ে গতিকে তেনেকৈ টাস্ক ফ'ৰ্চ গঠন কৰা বা মূল্যবৃদ্ধি নিয়ন্ত্ৰণ কৰা এইবোৰকে কৈয়ে থাকে কিন্তু কাৰ্যকৰী হোৱাটোৱে আচল কথা কাৰ্যকৰী যে হোৱা নাই সেইটোৱে আচল বিষয় নিশ্চয় যিহেতু গ্ৰাম্যাঞ্চলত মই উপস্থিত আছোঁ আপোনাৰ ওচৰলৈ আহিছিলোঁ গাঁৱলীয়া অঞ্চল গতিকে মানুহৰ উপাৰ্জনৰ কথাটো জড়িত হৈ থাকে খেতি বাতিতে নিৰ্ভৰশীল গতিকে তেনে অৱস্থাত অধিক মূল্য দি সামগ্ৰী ক্ৰয় কৰিবলৈ কিমান কষ্ট হয় এতিয়া সামগ্ৰীৰ কথা ক'বলৈ হ'লে আমি মানে যিখিনি খেতিয়ক খেতিয়ক ৰাইজে নিমখ আৰু জলকীয়া দিহে ভাত খাবলগীয়া হৈছেগৈ তেনেকুৱা অৱস্থা হৈছে কাৰণ যিটো আলুৰ দাম যিটো পিঁয়াজৰ দাম যিটো মছলাৰ দাম যিখিনি ধৰক আচাৰ বিচাৰে হওক যিকোনো বস্তুৰে একে আকাশ মূল্য হৈ গৈছে এতিয়া আমি আমি আমাৰ নিচিনা মানুহে যদি তেনেকুৱা মূল্য বৃদ্ধি হয় জীয়াই থকাটো বহুত ডাঙ ডাঙৰ কথা হৈ পৰিছে ব্যৱসায়গৰাকী আছে অকণমান আহিব যিহেতু প্ৰতিদিনে এতিয়া মূল্য বৃদ্ধি পায়েই আছে গতিকে গ্ৰাহকসকলো আহে বস্তু ক্ৰয় কৰিবলৈ সমস্যা হয় আপোনালোকৰ ব্যৱসায় আৰু গ্ৰাহকৰ মাজত নিশ্চয় আমাৰ মাজত যথেষ্ট সমস্যা হয় কাৰণ আজি এটা দামত যদি বস্তু দি পঠিয়াওঁ গ্ৰাহকজনক কাইলৈ তেখেত আহিলে আগত তেওঁৰ পৰা হয়তো পাঁচ টকা বা দহ টকা বেছিকৈ ল'বলগীয়া হৈ যায় এতিয়া কি কি বস্তুৰ দাম বাঢ়িলে এইকেইটা এতিয়া ধৰক দালিৰ বাঢ়িছে বুটৰ বাঢ়িছে আলু পিঁয়াজটো ক'বই নালাগে গৈ আছে ওপৰলৈ ঠিক তেনেকৈ সকলো অত্যাৱশ্যকীয় সামগ্ৰী যিবিলাক সকলো বস্তু বিলাকৰে দাম বাঢ়ি আহিছে মচলা বৃদ্ধি পাইহে ষ্টিল নহয়